গুড আফটারনুন ফ্রেন্ডস, কি খবর আপনারকৰ? প্রথমে কক যে বিহু কেনেদরে পার করিলে, কি কি খালে, কি কি বনালে, পিঠা পনা কি কি বনালে, বিহু মারিলে নে নামারিলে, এই সকলবিলাক কথা মোক কমেন্ট বক্সত কমেন্ট করে পেলায় জানাব। আর যদি আপনাদেরকে মোক সুধে যে মোর বিহু কেনেদরে পার হল, তেতিয়াহলে মই কওঁ যে মোর বিহু এবছর ঠিকঠাক পার হল। ঠিকঠাক বুলি কৈছো কারণ কেলে মোর গাটো ইমান ভাল নহয়, মোর কথা বতরাত চকুকিটাত আর এই কাপড়খনত আপনাদেরকে বোধহয় কম পাইছে। এতিয়া অলপ গরম উঠিছে কারণ এটা বাজিছে আজি রাতিপুৱা, বিৰাট ঠান্ডা আছিলে আর যেহেতু গাটো ভাল নাই, মোর বেশিকই ঠান্ডা লাগিছে। চিন্তা করব নালাগে, কোভিড হওয়া নাই, কোভিডর টেস্ট করালো, কোভিড নাই, নেগেটিভে হয়েছে। কিন্তু মোর কি হয়েছে, জ্বর জ্বর তো লাগি থাকে, অকনমান ভাইরাল হওয়া নিচিনা হয়েছে। তার উপরে কি হয়েছে, মোর লোয়ার বডি টু মানে কঁকালের কঁকালের তলর খিনি গোটে ভরিকিটা ইমান বেশি বিষ হয়েছে, মানে মানে কি কম আপনার, যদি মানে এনেকে থিয় হয়ে আছো নহয় মোর ইমান বিষট মানে ফিল নকরো, যদি মই বহু অকনমান অকনমান মানে বিষট ফিল করো, আর যদি মই শুই দিও নহয় মানে মই কইছো আপনার কি কম, মোর ইমানে বেশি বিষাই নহয়, কঁকাল বিষাব, গোটে ভরি মানে কি হয় জানে, মাসেলসবিল বিষায়, এনেকে এনেকে কামুড়ে মাসেলসবিল, নাজানো কি হয়েছে, টেস্ট করা নাই বারো। জয়ে আজি কৈছিলে যে বোলা ডক্টৰৰ ওচৰ যাওঁ বুলি, মোৰহে মানে সময় মিলাব নোৱাৰিলোঁ, আজি অফিচ যাবলগীয়া হ'ল মানে আৰ্জেণ্টলি, সো চাওঁ যদি কাইলৈ পাৰোঁ তেতিয়াহ'লে এপাক গৈ পেলাই ডক্টৰক দেখাম। মানে ময়ো অকণমান খুব বেছি বিৰক্ত পাইছোঁ, মানে বহুত বেছি বিষ হৈছে, এনেকৈ এনেকৈ মাছলছবিলাক কামোৰে জানেনে, আৰু শুব নোৱাৰোঁ, শুই দিলেই মোৰ মানে একদম এই লোৱাৰ বডিটো কঁকালৰ পৰা একদম তলৰখিনি মানে একদম বিষত থাকিব নোৱাৰা হৈছোঁ, কি হয়েছে ভগবান জানে, টেস্ট চেস্ট করাব লাগিব সাগে, থাইরয়েডও হব পাৰে বা ইউরিক এসিডও হব পাৰে, নাজানো আর ডক্টরে চালেহে ধরা পড়ব কি হয়েছে। আর এতিয়া এটা ডজ হয়েছে, মই পুটুককে ঘরলে আহি লাঞ্চটো কৰি লওঁ বুলি আহিলো ঘরলে, বাহিরের খোয়া চাবিলাক তেনেকে, আর আজি মানে টিফিন নিয়াও নহল, লড়ালড়িত গলোগে, গতি পেকিং করাও নহল, আর বাহিরত আদারওয়াইজ মই কেতিয়াবা যদি টিফিন নিনি সুইগিতে অর্ডার দি লও তেনেকেও খাও। সো আমার যোনটো গড়চুকৰ অফিসটো আছে তাত ক্যান্টিন নাই বর্তমান, সেই গতিকে মানে আমার খোৱাটো অকনমান প্রবলেম হয়ে যায়, মই যিমানখিনি পাৰো ঘৰৰ খোৱাই প্রেফার করো, আর বিশেষকৈ এতিয়া ইমানে গাটো বেয়া হৈ আছে, সেই গতিকে মানে ঘৰৰ খানায়ে খাও। সো এতিয়া কি আছে, ভাত আছে, দাইল আছে, আর শুকান মাছৰ তরকারি আছে, সো মই ভাতকিটা বাড়ি লওঁ আর তারপর আপনাদের কথা পাতিম, ভাতকিটা বাড়ি নহয় ভাতকিটা একবারে খাই লওঁ, তারপরে কথা পাতিম, ঠিক আছে। ওকে ফ্রেন্ডস, মই ভাতটো খাই ললো, এতিয়া মই ফটাকছে এটা কাম করো অফিসলে যাওয়ার আগতে, কামটো একবারে সরু, দুটা পলিথিনত দুজোপা ফুলগছ আছে সরু সরু, এটা থ লো, তো মই পুটুককে ফুলগছ কেইজোপা রুই দিও, এজোপা তো এইটো ইমানে সরু, স্নেক প্লেন্ট হয়, একবারে সরু শিপা আছে, সো এইটো রুই দিও, আৰু আৰু এজোপা যে এনেকুৱা কচু টাইপ, এইটো কি বুলি কয় জানো, আৰু এনেকুৱা শিপা আছে, সো এই দুজোপা প্লেন্ট মই এতিয়া অফিসলে যাওয়ার আগতে পুটুককে রুই দিও, টাবটো তেনেকে নাই মোর, এটু এটা আছে খালি, এইখিনি মাটিখিনি খালি শুকাই গৈছে, একদম শুকান হয়, সো মই নতুন মাটি ইয়াতো ইয়াতো আছে আর ইয়াতো আছে অকনমান অকনমান, এই নতুন মাটি আর বাকি এই এই স্নেক প্লান্টটোর কারণে টাবে নাই, এই সরু এটা আছে এইটোতে মই রুই দিও ইয়াতে, আর এইটো হয়ে যাব ডাঙর যেটা হব মই তেতিয়াহলে ইয়াৰপৰা উলিয়াই পেলাই বেলেগ ডাঙর টাবত রুব পাৰিম। তো এইকেইটা কাম মই পুটুককে এতিয়া কৰি দিওঁ কাৰণ বেছি সময় নাই, আৰু এইটো জানে যে মোৰ ভাত খাওঁতে বেছি সময় নালাগে, আপোনালোকক আগতে মই কৈছিলোঁ, গতিকে ভাত খোৱা সেই 5-10 মিনিটত হৈ যায়, বাকী সেইকণ সময়ত মই এইবিলাক কিবাকিবি কাম পুটুককে কৰি ল'ব পাৰোঁ, কেতিয়াবাই ৰুব পাৰিলোঁ হয়, মোৰ মানে ইমান সঁচাকৈ কৈছোঁ মোৰ গাটো ইমানেই বেয়া লগা হৈছে নহয়, মনে নোযোৱা হৈছে, কিবা ভাগৰ ভাগৰ লাগি থাকে, আৰু সেয়া ভৰি হাতবিলাক বহুত বিষ হয়, হাতবিলাক নহয় ভৰি ভৰিৰ তলৰখিনি, আৰু কোভিডৰ কেচ ইমান বেছি বাঢ়িছে নহয়, এতিয়া এনেকুৱা লগা হৈছে,
মাটি আছে ইয়াত এনেকুৱা লাগা হৈছে আকৌ যেন 2020 চনটো আহি গ'ল আকৌ সেইবিলাকে আৰম্ভ হৈ গ'ল তেনেকুৱা হৈছে নহয়নে বাৰু যি কি নহওক ৰ'ব এইখিনি কাম পুটুককৈ কৰি লওঁ আকৌ অফিচ দৌৰ মাৰিব লাগে গতিকে ফটাফট কৰোঁ অল ৰাইট ফ্ৰেণ্ডছ সেইকেইজোপা ৰুই দিলোঁ এজোপা এজোপা আৰু আনজোপা এজোপা এজোপাটো বহুত সৰু দেখিছেনে এইজোপা এতিয়া এইকেইটা থাকক আমি দরজা বন্ধ করু সো হয়ে গেল দেখলে ইমান সোনকালে হয়ে গেল কেটা বাজিছে কোকসুন 135 মই 115 নে 110ত কথা পাতিছিলোঁ ন সো বলক তেতিয়াহ'লে আকৌ যাওঁ অফিচলৈ আৰু তাৰপিছত বাকী ব্লগটো মই কণ্টিনিউ কৰিম আজি যদি কণ্টিনিউ কৰিব নোৱাৰোঁ তেতিয়াহ'লে কাইলৈ কণ্টিনিউ কৰিম হাঁহি গৈছে ক্ৰেছত তাই ক্ৰেছতে আছে আৰু জয় গ'ল কামত পোহৰটো আহিছে আৰু জয় গ'ল কামত আৰু এতিয়া ময়ো যাওঁ অফিচত তিনিটামান পাৰ্চেল আহিছে এইকেইটা মই কাইলৈ যদি সময় হয় মই এইকেইটা খুলিম আৰু ইয়াত কি আছে মই চাম এইকেইটাও মানে মোৰ খুলিব মন যোৱা নাই আহিলে অহা হ'ল দুদিনমান কিন্তু মোৰ একোৱে মন যোৱা নাই আজি অকণমান গাটো ভাল ভাল লাগিছেহে সেইকাৰণে ভাবিলোঁ আজি অকণমান ব্লগটো আৰম্ভ কৰি দিওঁ আৰু বহুদিন হ'ল ন ব্লগ আপোনালোকে দেখাও নাই এটা সপ্তাহে মই দিয়াই নাই বিহুটো একেবাৰে মন নগ'ল একেবাৰে মন নগ'ল ইমান মানে ভাগৰ ভাগৰ লাগে ভৰি হাত বিষাই এই হ'ব কিমান মই একেখিনি কথাকে কৈ আছোঁ ব'লক এতিয়াহ'লে যাওঁ গৈ থাকোঁ আৰু পিছত লগ পাম গুড মৰ্ণিং ফ্ৰেণ্ডছ যোৱাকালি ব্লগটো শেষ কৰা নহ'ল গতিকে আজি কণ্টিনিউ কৰোঁ বুলি ভাবিছোঁ জাষ্ট মই গাটো ধুই ওলাই আহিছোঁ চুলি তুলি ধুই ল'লোঁ আৰু এতিয়া বাজিছে 10:30 গাটো ধুলোঁ আৰু এটা নতুন ফেচ ৱাছ যোনটো হৈছে ৱাৰ গ্ৰীণ টি ফৰ্মিং ফেচ ৱাছ এইটো দি মই ভালদৰে মুখখন ধুলোঁ কেনেদৰে ধুইছোঁ মই আপোনালোকক দেখাওঁ ৱাও গ্ৰীণ টি ফৰ্মিং ফেচ ৱাছটোত থকা ইণ্ডবিল ব্ৰাছডালে আমাৰ মুখৰ ডট ইম্পিউৰিটিজ আৰু লগতে ডেড স্কিনটো আঁতৰাবলৈ সহায় কৰে আমাৰ স্কিনখনত এটা গ্ল' আনি দিয়ে আৰু লগতে ইয়াত থকা এল'ভেৰা প্ৰ' ভাইটামিন B5 আৰু ভাইটামিন ইয়ে আমাৰ স্কিনখন ময়শ্চাৰাইজ কৰি থয় 24 ঘণ্টাই চ' এই ফেচ ৱাছটো দি ভালদৰে মুখখন ধুই লোৱাৰ পিছত এতিয়া মই ময়শ্চাৰাইজাৰ লগাম আৰু এই ময়শ্চাৰাইজাৰটো হৈছে ৱাৰে গ্ৰীণ টি ময়শ্চাৰাইজাৰ আৰু এই ময়শ্চাৰাইজাৰটোৱে আমাৰ স্কিনখন নৰিছ কৰিবলৈ আৰু লগতে ফাইন লাইনছবিলাক ৰিডিউচ কৰিবলৈ আৰু ফ্ৰেছনেছ এটা আনিবলৈ সহায় কৰে আৰু ৱাৰ্ছৰ প্ৰডাক্টছবিলাকে ডাৰ্মাটলজিকেলি টেষ্টেড হয় ইয়াত কোনো ধৰণৰ ছালফেট পেৰাবিন আৰু মিনাৰেল অইল নাথাকে গতিকে প্ৰডাক্টছবিলাক বিৰাটেই ভাল হয় আৰু জাষ্ট মই অকণমান এনেকৈ ময়শ্চাৰাইজাৰটো লওঁ আৰু একেবাৰে এইটো চুইটেবল ফৰ অইলি আৰু কম্বিনেশ্যন স্কিন হয় আৰু মোৰটো সেইটোৱে স্কিন হয় গৰম দিনত বিশেষকৈ মোৰ স্কিনখন অইলি হৈ যায় আৰু ঠাণ্ডা দিনত কম্বিনেশ্যন হৈ যায় চ' এনেকৈ লৈ ভালদৰে লগাই যাওঁ বিশেষকৈ এতিয়া গৰমৰ দিনকেইটাত আমাৰ গ্ৰীণ টিটোৱে বিৰাট কামত আহে গ্ৰীণ টি আমি খাবও লাগে আৰু আমাৰ স্কিনৰ কাৰণেও গ্ৰীণ টিটো বিৰাট ৰিলেক্সিং হয় আৰু খুব এটা ৰিফ্ৰেছনেছ আনি দিয়ে ফ্ৰেছনেছ এটা আনি দিয়ে আৰু লগতে ৱাৰ এনেধৰণৰ এটা গ্ৰীণ টিৰ ৰিফিলিং পেকো থাকে চ' এইটো ৰিফিলিং পেক হয় এইটো জাষ্ট এইটো শেষ হৈ গ'লে আমি এনেকৈ ৰিফিল কৰি ল'ব পাৰোঁ আৰু আমাৰ এইটো ৰেডি থাকিব যিহেতু ইয়াত এটা বিল্ট ইন ব্ৰাছ আছে এনেধৰণে ই আমাৰ স্কিনখন ভালদৰে ক্লিয়াৰ কৰিবলৈ বা আৰু ভালদৰে চফা কৰিবলৈ মাছাজ কৰিবলৈও সহায় কৰে ইয়াৰ উপৰি ফ্ৰেণ্ডছ ৱাৰ্ছ অফ প্ৰডাক্টছতে আমি এনেধৰণৰ এটা কিউ আৰ ক'ড দেখা পাম এই কিউ আৰ ক'ডটো যদি আমি মোবাইলৰ আমাৰ যিকোনো স্কেনাৰ দি স্কেন কৰোঁ ৱাৰ এপটোত যদি আমি এইটো প্লেচ কৰোঁ তেতিয়াহ'লে চব প্ৰডাক্টছৰ অথেণ্টিচিটিৰ বিষয়েও আমি গম পাম চ' মই বিৰাটে ভাল পাইছোঁ এই গ্ৰীণ টি ৰেঞ্জটো মই ট্ৰাই কৰি আছোঁ 2-3 দিনমান হ'ল আৰু যদি আপোনালোকেও ইচ্ছা কৰিছে গ্ৰীণ টি এই গৰমৰ দিনত গ্ৰীণ টি ৰেঞ্জটো ট্ৰাই কৰি চাবলৈ তেতিয়াহ'লে মই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকসমূহ দি দিম আপোনালোকে ক্লিক কৰি পাৰ্চেছ কৰিব পাৰে আৰু এতিয়া 10:30 বাজিছে ৰাতিপুৱা আমাৰ ব্ৰেকফাষ্ট চেকফাষ্ট হৈ গ'ল আচলতে আজি অকণমান সোনকালেই উঠিলোঁ
আজি দেওবাৰ হয়, অলপ সোনকালে উঠিলোঁ কাৰণ আনকালে আমাৰ দেওবাৰে ইমান সোনকালে উঠা নহয়, কাৰণ ছেটাৰডে আমাৰ শুওঁতে বিৰাট দেৰি হয়। কিন্তু কালি প্ৰায় আমি গোটেইকেইটাই 8টামান বজাতে একদম মানে নাকে মাৰি দিলোঁ আৰু আৰু কৈছিলোঁ নহয় মোৰ গাটো ইমান ভাল লাগি থকা নাই, আৰু যেতিয়া জয় অফিচৰ পৰা আহিলে তাৰো গাটো ইমান ভাল লাগি থকা নাই, আৰু হাঁহিয়ে এইডোখৰতে ৰৈ পেলাই এতিয়া কিবা কিবিবিলাক দেখাই আছে। আজি সানডে হয়, কালি ছেটাৰডে আছিলে নে? চ' ফ্ৰেণ্ডছ, কাইলৈৰ পৰা আমাৰ হাঁহিহঁতৰ স্কুল খোলা কথা আছিলে, কিন্তু এতিয়াতো আকৌ ক'ভিডবিলাক ইমান বেছিকৈ স্প্ৰেড হৈছে আৰু 5খন নে 6খনমান ডিষ্ট্ৰিক্টত স্কুলছবিলাক ক্লাছ 5লৈকে বন্ধ দিছে। গতিকে সেই আৰু আকৌ আমাৰ হাঁহিয়ে অনলাইন কৰিব, কি কৰিব কৰিব, অনলাইন কৰিলে মই ইমানেই মই একদমেই প্ৰেফাৰ নকৰোঁ অনলাইন ক্লাছেছবিলাক। আৰু এতিয়া কি হয়, 4-5 বছৰ বয়সত মানে এওঁলোকৰ এতিয়া জাষ্ট এটা লাৰ্ণিং ষ্টেজ ন, এতিয়া মল্ডিং ষ্টেজ, ডেভেলপমেণ্ট ষ্টেজ, এইখিনি সময়তে তাহাঁতৰ এতিয়া বেচিক ফাউণ্ডেশ্যনটো এ বি চি ডি 1 2 3 4 বেচিক নলেজটো বা বেচিক ফাউণ্ডেশ্যনটো কৰি দিয়াৰ বয়স হয়, আৰু এইটো সময়তে তেওঁলোকে এতিয়া স্কুল যাবলৈ পৰা নাই। ঘৰত পঢ়াটো স্কুলৰ নিচিনা নহয় নে, আপোনালোকে কি কয় ঘৰতো? মই জানো যে যদি স্কুল খুলিলেও হয়, মই বাৰু প্ৰথম বুলি মনত ভাবি আছিলোঁ, জয় কৈ আছিলে স্কুল খুলিলেও আমি নপঠাওঁ বুলি কাৰণ কেচেছ ইমান বাঢ়ি গৈছে। কিন্তু কথাটো হ'ল যে এই কৰোণাৰ কাৰণেতো গোটেই এনেকুৱাবিলাক হৈ গৈছে যে মানে কি এটা বস্তু আহিলে, এটা বছৰটোতো বৰবাদ হ'ল, ভাবিছিলোঁ এই বছৰ একো নহয় চব ভাল হ'ব বুলি, নাই এই বছৰো এতিয়া গ'ল আৰু, কি হ'ব নাজানো এতিয়া, কেতিয়া খোলে কেতিয়া নোখোলে। তুমি কি হৈছা, মুখত ইমান পাউডাৰ হৈছা ন, কেনেকুৱা বগা বগা লাগি আছে। চ' ফ্ৰেণ্ডছ, এতিয়া 10:30 হৈছে, ভাত পানী লাহে ধীৰে বনোৱা হ'ব। ৰাতিপুৱা আজি লুচি খালোঁ, আৰু যোৱাকালি মই গাটো ইমান ভাল লগা নাছিলে যে সেইকাৰণে কুকুৰা মাংস কি দি অমিতা দি বনাইছিলোঁ, তাৰে অকণমান ৰাতিপুৱালৈ আছিলে, সেয়া লুচি আৰু অমিতা মানে চিকেন সেনেকৈয়ে খালোঁ। এতিয়াও আৰু আধা অমিতা থৈ দিছোঁ, চিকেনো থৈ দিছোঁ, আকৌ খুবছে অমিতা দিয়ে বনাম বুলি ভাবিছিলোঁ, কিন্তু নবনাওঁ নেকি, চিকেন অকণমান জ্বলাকৈ দি পেলাই সেনেকৈ বনাম, সেইটোৱে ভাবিছোঁ, সেনেকৈ বনালে ভাল হ'ব। তুমি গছৰ পৰা ছিঙিছা নি, গছৰ পৰা ছিঙিলা, কেলৈ ছিঙিলা হাঁহি, তোমাক নিছিঙিব কৈছিলোঁ নহয়, এইবিলাক সৰু সৰু হৈ আছে। আমাৰ জলকীয়া গছজোপাত কেইটামান জলকীয়া লাগিছে, কেইটামান মানে একদম ভাল হোৱা নাই, চেহেৰাটো একদম লেৰেলি মেৰেলি ওলাইছে, তাৰে এটা হাঁহিয়ে ছিঙিয়ে দিলে। ৰ'ব দেখাওঁ আপোনালোকক, এইটো দেখিছে, এইটো এটা হৈছে, আৰু এইটো ক'ত লাগি আছিলে চাওকচোন, এইটো ছিঙি দিলে হাঁহিয়ে, ইমান বদমাছ ছোৱালী, এইটো দেখিছে, এইটো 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 এটা হৈছে, ৰ'বা, এইটো কিন্তু চেহেৰাটো ইমান ভাল হোৱা নাই, লেৰেলি মেৰেলি অৱস্থা নাই, আৰু আছিলে ন, তুমি ছিঙিলা, চব ছিঙিলা, উঠোৱা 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 সেইটো। অ'কে ফ্ৰেণ্ডছ, আজিতো আপোনালোকক যোৱাকালি কৈছিলোঁ ন যে মই অকণমান ডক্টৰক দেখাবও যাবলৈ আছে, ভৰিবিলাক মানে ইমান ফুলে বিষায়, ফুলে বিষ এটা হৈছে, চ' ডক্টৰক দেখাবলৈ যাম বুলি ভাবিছিলোঁ, কিন্তু কি হৈছে হস্পিটেলবিলাকতো যাবলৈ ভয়ে হৈ গৈছে, ইমান পেচেণ্টবিলাক আছে, ক'ভিড পেচেণ্টছবিলাক আছে, সেইকাৰণে ভাবিছোঁ আজি নাযাওঁ, কাৰণ কাইলৈ হাঁহিক ফাৰ্ষ্টত ড্ৰপ কৰিম, তাৰপিছত অফিচলৈ যোৱাৰ আগত অকল জয় আৰু মই গৈ আহিম, হাঁহি আজি যদি যাওঁ তেতিয়াহ'লে হাঁহিক ক'তো থৈ যাব নোৱাৰিম, তাইকো লৈ যাব লাগিব, তাইক হস্পিটেল লৈ যাবলৈ ইমান এটা মন যোৱা নাই, চ' আজি হস্পিটেল যোৱাটো এভইড কৰোঁ, কাইলৈ যাম। এতিয়া মই বিশেষ একো নাই, মই এতিয়া অকণমান ৰেষ্ট ল'ম, কাৰণ সঁচাকৈ ক'বলৈ গ'লে গাটো একদমেই ভাল লাগি থকা নাই, আৰু মোৰ আপোনালোকৰ লগত কথা পাতিলে মানে অকণমান ভাল লাগে, জ'চটো ওলায় কথা চথাবিলাক ক'ব পাৰোঁ, কিন্তু আদাৰৱাইজ কি হয় একদম উইক উইক লাগি আছে। থেংকফুলি যে মই ক'ভিড টেষ্টটো কৰাইছোঁ আৰু সেইটো নেগেটিভ আহিছে, সেইটো কাৰণে মানে লাগিছে যে অঁ ঠিক আছে, মানে ক'ভিড হোৱা নাই, আদাৰৱাইজ মানে গাটো ইমান বেছি দুৰ্বল লাগিছে আৰু মুখখন তিতা তিতা লাগি আছে নহয়, ভয়ে লাগি যায়, যদি টেষ্ট নকৰালোঁ হয় আমি ভয়তে থাকিলোঁ হয় যে কিবা হৈছেই নেকি, কিবা পজিটিভ চিম্পটমছ মানে চিম্পটমছবিলাক তেনেকুৱাই লাগে ন, গা বিষ, অৱশ্যে থ্ৰ'টছত তেনেকুৱা পেইন হোৱা নাই, গা বিষ, মুখখন তিতা তিতা লাগি আছে, দুৰ্বল দুৰ্বল লাগি আছে, কিন্তু লাকিলি টেষ্টটো কৰাই থৈছোঁ, গতিকে সেইটো নাই হোৱা, সেইটো কাৰণে এছুৰেঞ্চটো জানো আৰু। চ' ফ্ৰেণ্ডছ, এতিয়া অকণমান তেতিয়াহ'লে ৰেষ্ট লওঁ, মই আকৌ অকণমান বিছনাতে পৰি থাকোঁ। জলকীয়া চুপি চুপি উগা মাৰি দিলোঁ, যোৱা
সো আমি এখন রেস্ট লওঁ দুপৰীয়া যেতিয়া খাম বা দুপৰীয়া যদি চাওঁ যদি জয়ে কয় যে আকৌ কালিৰ নিচিনাকৈ ৰঙালাও কি কি অমিতা দি তৰকাৰী বনাই দিয়া তেতিয়াহ'লে সেয়া বনাম আদাৰৱাইজ জয় যদি কিবা বেলেগ বনায় তেতিয়াহ'লে যদি শ্বুট কৰিব মন যায় মই শ্বুট কৰিম মই আজি মানে ইমান এফৰ্ট কৰিব অ' মোৰ যে কেইটামান পাৰ্চেলো খুলিব আছে হাঁ এই কটাৰীখন আনাচোন কালি যে মই দেখাইছিলোঁ পাৰ্চেলকেইটা মোক খোলাই নাই ৰ'বা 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 বলক এইকেইটা এবাৰ খুলি লওঁ যদি আপোনালোকৰ লগতে যদি মই নুখুলো নহয় মোৰ পিছত খুলিব মন নাযাব মানে এনেকেই থাকি যাব সো এইকেইটা খুলি লওঁ অ'কে ফ্ৰেণ্ডছ খুলি ল'লোঁ বিৰাট ধুনীয়া ধুনীয়া বস্তু আহিছে কেইটামান কিচেনৰে বস্তু মই অৰ্ডাৰ দিছিলোঁ সো মই এতিয়া আপোনালোকক নেদেখাওঁ এইবিলাক সব এতিয়া আপোনালোকক নেদেখাওঁ মই ভালদৰে এটা হল ভিডিঅ'ই বনাম এমাজনৰ পৰা আহিছে বস্তুকেইটা এমাজনৰ পৰা অৰ্ডাৰ দিছিলোঁ গতিকে মই এটা ভালদৰে ভিডিঅ' বনাম আৰু তাৰপিছত আপোনালোকক দেখাম এতিয়া মই সেইবিলাক বস্তু ভালদৰে কিচেনত থওঁ আৰু কাৰ্টনকেইটা পেলাওঁ এইবিলাক কাম কৰোঁ আৰু আপোনালোকক লগ পাম কিছু সময় পিছত